সো ফ্ৰেণ্ডছ, গৰমৰ দিন আহি গ'ল আৰু আপোনালোকে যদি বিচাৰে নিজৰ স্কিনখন খুব ধুনীয়াকৈ একদম গ্লাছৰ দৰে চিকমিকাই থকাটো, তেতিয়াহ'লে মই আজি বনোৱা এই ৰেমেডিটো আপোনালোকে বনাওক আৰু ডেইলিকে আপোনালোকে ইউজ কৰা ষ্টাৰ্ট কৰি দিয়ক। খুব ধুনীয়াকৈ স্কিনখন জিলিকি উঠিব, ব্ৰাইট হৈ যাব। যিসকলৰ ড্ৰাই স্কিন, ৰাফ হৈ থাকে স্কিন, তেওঁলোকৰ স্কিনখন খুব ধুনীয়াকৈ চিকমিকাই থাকিব, উজ্জ্বল হৈ যাব, লগতে বগাও হৈ পৰিব। তেতিয়াহ'লে বেছি দেৰি নকৰোঁ, ব'লক মোৰ আজি ৰেমেডিটোলৈ কেনেকৈ বনালোঁ আৰু কেনেধৰণে মই ইউজ কৰিলোঁ সকলোখিনি দেখুৱাম। সো ফ্ৰেণ্ডছ, আমি সকলোৱে বিচাৰোঁ আমাৰ স্কিনখন যাতে গ্লাছ স্কিন হৈ থাকক, উইডাউট এনি মেকআপ আমাৰ স্কিনখন যাতে একদম জিলিকি থাকক, শ্বাইন কৰি থাকক আৰু বহুত ধুনীয়াকৈ হেলথি হৈ থাকক, নহয় জানো? সো ফ্ৰেণ্ডছ, আজি সেইকাৰণে মই লৈ আহিছোঁ গ্লাছ স্কিন চিক্ৰেট এটা মেজিকেল ফেচ মাস্ক, যিটো ফেচ মাস্ক আপোনালোকে যদি কণ্টিনিউৱাছলি ইউজ কৰে আপোনালোকে সঁচাকৈ আপোনালোকে এটা চেঞ্জ পাব নিজৰ স্কিনখন খুব ধুনীয়াকৈ। যিসকলৰ স্কিন বহুত বেছি ড্ৰাই, বহুত বেছি ৰাফ হৈ থাকে, তেওঁলোকৰ স্কিনখন খুব ধুনীয়াকৈ ছফ্ট হৈ যাব, কোমল হৈ থাকিব আৰু খুব ধুনীয়াকৈ উজ্জ্বল হৈ যাব। হেল্ল' এভৰিৱান, নমস্কাৰ, মই দীপশিখা, আপোনালোক সকলোকে মোৰ চেনেল দীপশিখা ব্লগলৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে, মোৰ খুব ভাল। আজি আপোনালোকলৈ মই পুনৰবাৰ লৈ আহিছোঁ গ্লাছ স্কিন কেয়াৰৰ এটা ৰেমেডি, যিটো ৰেমেডি আপোনালোকে যদি ডেইলিকে ইউজ কৰে এটা খুব ধুনীয়া গুড ৰিজাল্ট পাব, স্কিনখন খুব ধুনীয়া ছফ্ট হৈ যাব, ব্ৰাইটনিং হৈ যাব। আৰু গতিকে বেছি দেৰি কি হয় চাওঁচোন আহক মোৰ আজি এই ৰেমেডিটো। সো ফ্ৰেণ্ডছ, এয়া চাওক ফ্ৰেণ্ডছ, মই ৰেমেডিটো বনাবৰ কাৰণে লৈছোঁ এটা কাঁচৰ বাউল আৰু তাতে মই দি দিছোঁ আধা চামুচমান বেচন। আমি সকলোৱে জানো ফ্ৰেণ্ডছ, আৰু মই প্ৰতিটো মোৰ ৰেমেডিতে মই বেচনটো মই ইউজ কৰোঁৱেই। বেচনে আমাৰ স্কিনখন খুব ধুনীয়াকৈ ক্লিয়াৰ কৰাৰ উপৰিও আমাৰ স্কিনখন খুব ধুনীয়াকৈ ব্ৰাইট কৰি দিয়ে, উজ্জ্বল কৰি দিয়ে। আৰু সেইকাৰণে মই প্ৰতিটো ৰেমেডিতে মই বেচন ইউজ কৰোঁ। লগতে মই দিছোঁ আটা, আটা যিটো আমি সদায় আমি ৰুটি খাওঁ সেয়া আটাই, আৰু সেই আটা মই দিছোঁ আধা চামুচমান। আটাই আমাৰ স্কিনখনৰ যিটো আমাৰ অৰিজিনেল কালাৰ, সেই কালাৰটো আমাৰ ধৰি ৰাখে সদায়। আৰু যিসকলৰ স্কিন আগতে বহুত বগা আছিলে, এতিয়া বহুত বেয়া হৈ গৈছে, কালাৰ ক'লা হৈ গৈছে, তেওঁলোকে এই ৰেমেডিটো ইউজ কৰি চাব, এটা খুব ধুনীয়া গুড ৰিজাল্ট পাব। লগতে মই দিছোঁ এয়া ঘি। ঘি আমাৰ স্কিনৰ কাৰণে এটা খুবেই ধুনীয়া এটা মেজিকেল ৰিজাল্ট দিব। যিসকলে ঘি কেতিয়াও ইউজ কৰা নাই স্কিনত, এবাৰ আপোনালোকে ইউজ কৰি চাব ফ্ৰেণ্ডছ। স্কিনত যিসকলৰ ড্ৰাইনেছ আছে, ৰাফনেছ আছে, স্কিনখনত আপোনালোকে যিকোনো বস্তু লগাই লগাই এটা খুব ভাল ৰিজাল্ট পোৱা নাই এতিয়ালৈকে, তেওঁলোকে এই ৰেমেডিটো আজি ইউজ কৰি চাব, কেনেকুৱা এটা ৰিজাল্ট পায় আপোনালোকে মোক নিশ্চয় জনাব। লগতে মই দি দিছোঁ এয়া দৈ। এয়া মোৰ ঘৰত বনোৱা দৈ হয় ফ্ৰেণ্ডছ। এয়া মই দৈ দি দিছোঁ। দৈ দি পেলাই খুব ধুনীয়াকৈ পেষ্টটো মই বনাই লৈছোঁ। আপোনালোকৰ ওচৰত যদি দৈ নাই, আপোনালোকে কেঁচা গাখীৰো ব্যৱহাৰ কৰিব পাৰে ফ্ৰেণ্ডছ, কিন্তু মই ছাজেষ্ট কৰিম যে এই ৰেমেডিটোত আপোনালোকে দৈয়ে দিয়ক। এয়া চাওক, মই আৰু অকণমান দি দিছোঁ পেষ্টটো যাতে খুব ধুনীয়াকৈ বনি যায়। আৰু দৈত থাকে লেক্টিক এচিড, যি আমাৰ স্কিনখন হোৱাইট কৰাত বহুত বেছি পৰিমাণে সহায় কৰে। আৰু দৈ পানীটো, পানীটো বহুত বেছি ইম্পৰ্টেণ্ট হয় আমাৰ স্কিনখন হোৱাইট কৰিবলৈ। যিসকলে দৈ পানী ব্যৱহাৰ কৰা নাই তেওঁলোকে এবাৰ ব্যৱহাৰ কৰি চাব পাৰে, খুব ধুনীয়া এটা গুড ৰিজাল্ট পাব। যিসকলৰ স্কিনত সৰু সৰু নোম আছে, সেই নোমসমূহ আঁতৰি যোৱাত হেল্প হ'ব আৰু স্কিনখন ব্ৰাইট হৈ যোৱাত বহুত বেছি পৰিমাণে হেল্প কৰিব। এয়া চাওক, মই খুব ধুনীয়াকৈ মোৰ এই ফেচ মাস্কটো মই বনাই ল'লোঁ আৰু মই মুখতো এতিয়া এপ্লাই কৰি পেলাই আপোনালোকক দেখুৱাই দিম। এয়া চাওক ফ্ৰেণ্ডছ, মই ৰুমাল এখন খুব ধুনীয়াকৈ পানীত তিয়াই পেলাই স্কিনখন মই মুচি লৈছোঁ, মোৰ স্কিনত একো লাগি থকা নাই। আৰু এয়া চাওক মোৰ ফেচ মাস্কটো, এতিয়া মই খুব ধুনীয়াকৈ মোৰ মুখত মই ফেচ মাস্কটো লগাম। আৰু আপোনালোকেও চাওক এনেদৰে খুব ধুনীয়াকৈ মই এতিয়া লগাই লওঁ। আপোনালোকৰ য'ত য'ত ক'লা অংশ আছে, অকল মুখখন বুলিয়ে নহয়, আপোনালোকে ডিঙি, হাত, ভৰি সকলোতে আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব ফ্ৰেণ্ডছ। যদিহে আপোনালোকৰ আঁঠুত ক'লা দাগ আছে বা ডিঙিৰ ওচৰত আছে, আপোনালোকে সকলোতে আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব এই মাস্কটো। আৰু এয়া চাওক, মই এনেদৰে মই লগাই গৈছোঁ আৰু খুব ধুনীয়া এটা ৰিজাল্ট দিব ফ্ৰেণ্ডছ। আপোনালোকে এবাৰ এই ফেচ মাস্কটো আপোনালোকে ব্যৱহাৰ কৰি চাওক। ইয়াত যিহেতু ঘি আছে, আৰু আপোনালোকে যদি আজিলৈকে ঘি আপোনালোকে ইউজ কৰা নাই কোনো ধৰণৰ ফেচ মাস্কত, আপোনালোকে এবাৰ ইউজ কৰি চাওক মোৰ এই ৰেমেডিটো আৰু কেনেকুৱা এটা ৰিজাল্ট পায় আপোনালোকে মোক ডেফিনেটলি জনাবলৈ নাপাহৰিব ফ্ৰেণ্ডছ। আৰু এয়া চাওক, মই খুব ধুনীয়াকৈ লগাই গৈছোঁ এতিয়া।
আৰু এই ফেচ মাস্কটো লগাই পেলাই ফ্ৰেণ্ডছ 10-15 মিনিটমান সময় আপোনালোকে ৰেষ্ট ল'ব, কোনো ধৰণৰ কথা নক'ব। যেতিয়া আপোনালোকে কথা ক'ব নহয় ফেচ মাস্কটো লগাই পেলাই স্কিনত ৰেখা পৰি যোৱাৰ চান্স থাকে। 10-15 মিনিটৰ পিছত এয়া চাওক মোৰ খুব ধুনীয়াকৈ শুকাই গ'ল। আৰু আপোনালোকৰ যদি শুকাই নাযায়ো এনেদৰে আপোনালোকে ৰিমুভ কৰি দিব। এখন ৰুমাল এনেদৰে পানী তিয়াই পেলাই এয়া চাওক মই মুচি দিছোঁ আৰু স্কিনখন ইনষ্টেণ্টলি ব্ৰাইট হৈ যায়, একদম জিলিকি যায়। যিসমূহ ডেড চেলছ আছে সেইসমূহতো ৰিমুভ হৈয়ে যায় লগতে, আৰু খুব ধুনীয়াকৈ স্কিনখন উজ্জ্বল হৈ যায়। ফ্ৰেণ্ডছ, আপোনালোকে যদি ক'ৰবাত পাৰ্টি থাকে বা ক'ৰবালৈ আপোনালোকে যদি ওলাই যায় তাৰ আগতে এই ফেচ মাস্কটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। এই ফেচ মাস্কটো লগোৱাৰ পিছত স্কিনখন ইমানেই বেছি ছফ্ট আৰু কোমল হৈ গৈছে যে একদম বেবী স্কিনৰ দৰে হৈ গৈছে। ফ্ৰেণ্ডছ, চুলে চুই থাকিবলৈ মন যায়। এয়া চাওক মই খুব ধুনীয়াকৈ ঠাণ্ডা পানীৰে ধুই আহিলোঁ। আৰু কেনেকুৱা পালে মোৰ আজিৰ ৰেমেডিটো আপোনালোকে মোক নিশ্চয় জনাব ফ্ৰেণ্ডছ। যদি মোৰ আজিৰ ৰেমেডিটো আপোনালোকৰ কাৰণে অলপমান হ'লেও হেল্পফুল বুলি ভাবিলে মোক প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু মোক ছাবস্ক্ৰাইব নিশ্চয় কৰিব। কাইলৈ পুনৰ আহি আছোঁ এটা নিউ ভিডিঅ' লৈ। আজিলৈ বাই বাই।